এটা বহুত ইম্পৰ্টেণ্ট ডেৰিভেশ্যন ক্লাছ 12 ফিজিক্সৰ বৰ্ডৰ কাৰণে এটা বহুত ইম্পৰ্টেণ্ট ডেৰিভেশ্যন আজি ডিছকাছ কৰিবৰ কাৰণে আমি গৈ আছোঁ চ' ভিডিঅ'টো সকলোৱে লাইক কৰা চেনেলত যদি মানে ইউটিউবত চাই আছে যদি ছাবস্ক্ৰাইব কৰা আৰু যদি ফেচবুকত চাই আছা প্লিজ পেজখন ফ'ল' কৰা মানে তোমালোকে হেল্প যদি কৰা মোক গ্ৰ' কৰিবলৈ তেতিয়াহে মই গ্ৰ' কৰিব পাৰিম So capacitance of a parallel plate capacitor with dielectric slab. ইয়াৰ আগৰ ভিডিঅ'টোত আমি উইদাউট ডাইলেক্ট্ৰিক স্লেব আমি ডিছকাছ কৰিছিলোঁ এবাৰ কি আছে কেপাচিটৰটোৰ ভিতৰত এখন ডাইলেক্ট্ৰিক স্লেব আছে এইটো কেপাচিটৰ আৰে এক ছেকেণ্ড এটা কেপাচিটৰ হ'ল ইয়াৰ ভিতৰত কি আছে এখন ডাইলেক্ট্ৰিক স্লেব আমি ৰাখিছোঁ ঠিক আছে কনচিডাৰ প্যাৰেলাল প্লেট কেপাচিটৰ এটা প্যাৰেলাল প্লেট কেপাচিটৰ আছে হেভিং প্লেট এৰিয়া এ মানে প্লেট কিখনৰ এৰিয়া এ হয় প্লেট এৰিয়া কিমান এ সেপাৰেশ্যন বিটুইন প্লেটছ ডি দুইখন প্লেটৰ মাজত যোনটো ডিষ্টেঞ্চ হয় বা সেপাৰেশ্যন সেইটো হৈছে ডি চাৰ্জ অন প্লেটছ প্লাছ কিউ এণ্ড মাইনাছ কিউ মানে এখন প্লেটত চাৰ্জ প্লাছ কিউ আনখন প্লেটত চাৰ্জ মাইনাছ কিউ ক্লিয়াৰ A dielectric slab of thickness T and dielectric constant K is completely inserted between the plates. The remaining space has thickness D minus T. So, কি কৈছে? এখন dielectric slab আমি ৰাখি দিলো ক'ত কেপাচিটৰটোৰ ভিতৰত যাৰ dielectric constant কিমান K হ'ল এই স্লেবখনৰ thickness কিমান T তেতিয়াহ'লে এই কেপাচিটৰটোৰ ভিতৰত কিমান স্পেচ বাকি থাকিলে এই পাৰ্টটো আৰু এই পাৰ্টটো কিমান স্পেচ হ'ব এই দুইডোখৰ পাৰ্ট যদি প্লাছ কৰি দিওঁ কিমান পাম ডি মাইনাছ টি নাপাম জানো গোটেইটো ডি আছিলে মাজত প্লেটটো ৰাখি দিলোঁ প্লেটটো হ'ল প্লেট নহয় স্লেবখন ৰাখি দিলোঁ স্লেবখনৰ থিকনেছ টি তো ৰিমেইনিং স্পেচ কিমান থাকিলেগে বা ৰিমেইনিং থিকনেছ কিমান থাকিলে ডি মাইনাছ টি ক্লিয়াৰ এতিয়া ইলেক্ট্ৰিক ফিল্ড ইন দ্য এয়াৰ চাব মই পইণ্ট ৱাইজত কৈছোঁ যাতে পইণ্ট ৱাইজত লিখিছোঁ যাতে তোমালোকে মনত ৰাখিবলৈ সুবিধা হয় তোমালোকৰ ষ্টেপ বাই ষ্টেপ কি হ'ব পাৰে এতিয়া ইলেক্ট্ৰিক ফিল্ড ইন দ্য এয়াৰ অৰ ভেকুৱাম ৰিজনটোত ইয়াত ভেকুৱাম বা এয়াৰ আছে ন স্লেব নাই সেই ৰিজনটোত আমাৰ হেৰি কিমান হ'ব ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব সাৰফেস চাৰ্জ ডেনসিটি কিমান হ'ব ইয়াৰ সাৰফেস চাৰ্জ ডেনসিটি কিমান হ'ব যদি কেপাচিটৰটো প্লেটত চাৰ্জ আছে প্লাছ কিউ আৰু মাইনাছ কিউ মানে চাৰ্জ যদি কিউ হয় আৰু এৰিয়া যদি এ হয় এখন প্লেটত সাৰফেস চাৰ্জ ডেনসিটি কিমান হ'ব সিগমা ইকুৱেল টু কিউ বাই এ চাৰ্জ বাই এৰিয়া হ'ব চাৰ্জ বাই এৰিয়া সিগমা ইকুৱেল টু কিউ বাই এ হ'ল এতিয়া মেইন বস্তুটো মানে মই লাষ্ট ক্লাছতো তোমালোকক বুজাইছিলোঁ এইটো বস্তু যে আমাৰ কেপাচিটৰটোৰ ভিতৰৰ এটা পইণ্টত ইলেক্ট্ৰিক ফিল্ড অৰ ইণ্টেনচিটি কিমান হয় ভিতৰৰ এটা পইণ্টত এই প্লেটখনৰ কাৰণে প্লাছ কিউ প্লেটখনৰ কাৰণে এই পাৰ্টিকুলাৰ এই পইণ্টটোত ইকুৱেল টু সিগমা বাই 2 এপসাইলন নট আৰু এই মাইনাছ কিউ প্লেটখনৰ কাৰণে এই পাৰ্টিকুলাৰ এই পইণ্টটোতে ইকুৱেল টু সিগমা বাই 2 এপসাইলন নট চ' দুইটা প্লাছ কৰিলে কি পাম এই পাৰ্টিকুলাৰ পইণ্টটোত ইকুৱেল টু সিগমা বাই এপসাইলন নট যদি ডাইলেক্ট্ৰিকখন নাথাকে ডাইলেক্ট্ৰিক স্লেবখন নাথাকে তেতিয়াহ'লে ইলেক্ট্ৰিক ফিল্ড ইন দ্য ৰিজন উইদাউট ডাইলেক্ট্ৰিক মানে এই ৰিজনটোত পাৰ্টিকুলাৰ এটা পইণ্টত যোনটো পইণ্টত ডাইলেক্ট্ৰিক নাই তো ইলেক্ট্ৰিক ফিল্ড কিমান হ'ব ইকুৱেল টু মানে E1 বুলি কৈছে E1 ইকুৱেল টু সিগমা বাই এপসাইলন নট চ' সিগমা ভেলুটো কিমান আছিলে কিউ বাই এ চ' ইয়াত মই সিগমাৰ জেগাত কিউ বাই এ পুট কৰি দিলোঁ চ' কিউ বাই এপসাইলন নট এ ক্লিয়াৰ কি হৈছে নো E1 ইকুৱেল টু সিগমা বাই এপসাইলন নট সিগমা জেগাত কিউ বাই এ পুট কৰি দিলোঁ কিউ বাই এ এপসাইলন নট ইজ ইকুৱেল টু কিউ বাই এপসাইলন নট এ সিম্পল হ'ল এতিয়া ইলেক্ট্ৰিক ফিল্ড ইনচাইড দ্য ডাইলেক্ট্ৰিকটোৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ডৰ ইণ্টেনচিটি কিমান হ'ব ডাইলেক্ট্ৰিকটোৰ ভিতৰত এখন স্লেব আছিলে প্লেট আছিলে এখনত প্লাছ কিউ এখনত মাইনাছ কিউ হয়নে হয় এই স্লেবখনৰ ভিতৰত এটা পইণ্টত ইলেক্ট্ৰিক ফিল্ডৰ ইণ্টেনচিটি কিমান হ'ব এই স্লেবখনৰ যাৰ ডাইলেক্ট্ৰিক কনষ্টেণ্ট কে
এই পাৰ্টিকুলাৰ স্লেবখনৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ডৰ ইণ্টেনচিটি কিমান হ'ব আমাৰ কি আছিলে ফৰ্মুলাটো আমি কি পাইছিলোঁ ইকুৱেল টু সিগমা বাই এপচাইলন নট যেতিয়া ডাইলেক্ট্ৰিক স্লেব এখন ইন্ট্ৰডিউস কৰি দিয়া হ'ল যাৰ ডাইলেক্ট্ৰিক কনষ্টেন্ট কে কি চেঞ্জ হ'ব ইয়াত কি চেঞ্জ হ'ব এই সিগমা সৰি এপচাইলন নটটো চেঞ্জ হ'ব এই এপচাইলন নটটো চেঞ্জ হ'ব কেনেকৈ চেঞ্জ হ'ব এপচাইলন নটটো যেটো ডাইলেক্ট্ৰিক কনষ্টেন্ট কে আছিলে সো এপচাইলন নটটো কি হৈ যাব কে এপচাইলন নট হৈ যাব সো আমি কি পাম ডাইলেক্ট্ৰিক স্লেবখন যদি থাকে আমি ইকুৱেল টু কিমান পাম সিগমা বাই কে এপচাইলন নট আকৌ সিগমা জেগাত মই কিউ বাই এ পুট কৰি দিম ডিভাইডেড বাই কে এপচাইলন নট সো কিমান পাম কিউ বাই কে epsilon naught A. Clear? Therefore, when the dielectric of dielectric constant K is introduced, যেতিয়া এখন dielectric slab introduce কৰি দিয়া হৈছে যাৰ dielectric constant K তেতিয়া permittivity কি চেঞ্জ হ'ব permittivity কি হৈ যাব epsilon equal to K epsilon naught ঠিক আছে therefore electric field inside the dielectric is E2 equal to sigma by K epsilon naught so সিগমা জায়গাত কি পুট কৰি দিছো কিউ বাই এ সো কিউ বাই কে এপসাইলন নট এ সিম্পল হল এতিয়া পটেনশিয়াল ডিফারেন্স বিটুইন দ্য প্লেটস এটো মোস্ট ইম্পর্টেন্ট বস্তুটো হয় পটেনশিয়াল ডিফারেন্স বিটুইন দ্য প্লেটস এটা কি হৈছে কথাটো কি হৈছে প্লাস কিউ মাইনাস কিউ ইয়াত ডাইলেক্ট্রিক স্ল্যাবখন আছে আমি ডাইলেক্ট্রিক স্ল্যাবখন এনে আঁকিম হা এখন ডাইলেক্ট্রিক স্ল্যাবৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ড E2 কিমান পাইছিলো কিউ বাই কে এপসাইলন নট এ এটো আৰু স্ল্যাবৰ বাহিৰত যিকোনো এটা পইণ্টত বাহিৰত ভ্যাকুয়াম বা এয়াৰ যদি থাকে তাত আমি ইলেক্ট্ৰিক ফিল্ড E1 কিমান পাইছিলো কিউ বাই এপসাইলন নট এ পাইছিলো এতিয়া মই যেতিয়া পটেনশিয়াল ক্যালকুলেট কৰিম the total potential difference is the sum of potential drop across the two region a particular a slab থকা ৰিজনটো আৰু slab নথকা ৰিজনত যিমান potential drop হৈছে দুইটা যদি প্লাস কৰি দিও মই কি পাই যাম total potential কিমান drop হৈছে বা total potential difference আমাৰ প্লেট কিখনৰ ভিতৰত মানে প্লেট কিখনৰ মাজত কিমান total potential difference আমি উলিয়াব পাৰিম ক্লিয়াৰ এতিয়া এখন স্ল্যাবখন সৰি প্লেট কিখন এটো স্ল্যাবখন সো বাহিৰত কিমান স্পেস আছিল বাহিৰত কিমান টোটাল কিমান আছিল সেপাৰেশন ডি এই স্ল্যাবখনে কিমান জায়গা ললে টি সো স্ল্যাব নথকা জায়গা কিমান আছে ডি মাইনাস টি আমি জানো যে আমি কি জানো একো না জানো ন v ইকুয়াল টু e ডট d by e dot x হয়নে e dot x by e dot t so বাহিৰত মানে স্ল্যাব নথকা জায়গাত পটেনশিয়াল কিমান হ'ব e1 dot x to কি ডিসটেন্স কিমান আছিল d minus t এটো পালো আৰু যত স্ল্যাব আছে তাত কিমান পাম এটো v1 দি দিছো মই v2 দি দিছো e2 dot t simple and t2 কি স্ল্যাব থকা জায়গা clear এতিয়া so total potential difference is the sum of potential drop across the two region v is equal to e1 d minus t plus e2 t এটা e1 আৰু e2 ভ্যালু পুট কৰি দিলো এটো e1 এৰ ভ্যালু কি আছিল q by epsilon not a আৰু e2 ভ্যালু কি আছিল q by k epsilon not a এটো ইয়াপা যদি আমি q টো কমন লৈ ল আৰু q epsilon not a গুটে টার্মটো কমন লব পাৰিম ন ইয়াটো আছে q ইয়াটো আছে q epsilon not ইয়াটো আছে a ইয়াটো আছে a ইয়াটো আছে সো কি দিব v ইকুয়াল টু q by epsilon not a d minus t plus t by k এটো ম্যাথমেটিক্যাল ঠিক আছে এতিয়া ক্যাপাসিটেন্সৰ ফৰ্মুলা ইউজ কৰিম c ইকুয়াল টু q by v v ভ্যালুটো ইয়াত পুট কৰি দিলে হৈ গল খতম
So V value ইয়াত যদি পুট কৰি দিওঁ C is equal to Q by Q epsilon naught A D minus T plus T by K হ'ব Q Q cancel হৈ যাব তো C equal কিমান পাম এই epsilon naught A টো ওপৰলৈ গুচি যাব epsilon naught A D minus T plus T by K এইটো হৈ গ'ল আমাৰ capacitance hence C equal to epsilon naught A divided by D minus T plus T by K হল এটো আমি K to LCM লব পাৰো ইয়া যদি আমি K to LCM লৈ লওঁ K D minus T plus T ওপৰত epsilon naught A এটা K to ওপৰলৈ গুচি যাব K epsilon naught A into K D minus T plus T এইটোৱে হৈ গ'ল এইটো আমাৰ কি পালো capacitance formula যেতিয়া capacitor টোৰ ভিতৰত dielectric slab সোমাই থাকে এতিয়া special case if the dielectric slab completely fills the space between the plates যদি slab খন capacitor টো একদম completely fill হৈ থাকে একদম পুৰা কোনো empty space নাই মানে তেতিয়া d equal to t হৈ যাব নে সো ইয়াত d জায়গা t পুট কৰি দিও ইয়াত যদি d জায়গা t পুট কৰি দিও এই গোটে পার্টটো 0 হৈ যাব তো কি থাকিবগে বা t জায়গা d পুট কৰো যিয়ে পুট কৰা ইয়াত যদি ঠিক আছে ইয়াত t equal to d পুট কৰিছে t equal to d যদি পুট কৰি দিও t equal to d পুট কৰি দিও তেলে কি হ'ব এই t জায়গা d পুট কৰি দিম এই গোটে পার্টটো 0 হৈ যাব আৰু এই t টো জায়গা d হৈ যাব তো কি হ'বগে c equal to k epsilon naught a এই পার্টটো 0 এই পার্টটো 0 plus d so কি ওলাব c equal to k epsilon naught a by d এতিয়া আমি লাস্ট যোনটো ডেৰিভেশ্যন কৰিছিলো তোমালোকে যদি নাইছো চাই লবা উইদাউট ডাইলেক্ট্ৰিক capacitance of a capacitor ফৰ্মুলাটো কি আছিল c not equal to epsilon naught a by d so ইয়া যদি পুট কৰি দিও epsilon naught c equal to k epsilon naught a by d পালো ন এই epsilon naught a by d জায়গাত মই কি পুট কৰিব পাৰিম c naught so c equal কিমান পাম k c naught হল so কি হ'ব যেতিয়া আমি ইন্ট্ৰোডিউস কৰো এটা ডাইলেক্ট্ৰিক between the plates increases the capacitance by factor equal to dielectric constant so যদি আমি এটা ক্যাপাসিটৰৰ ভিতৰত এটা dielectric constant ইন্ট্ৰোডিউস কৰি দিও completely fill হ'ব লাগিব হা তেতিয়া কি হয় এই ক্যাপাসিটৰটোৰ capacitance dielectric constant times increase হৈ যাব যদি ভিডিওটো চাই ভাল লাগিলে লাইক কৰা শেয়াৰ কৰা আৰু তোমালোকে ইয়াৰ কাৰণে যোনটো এক্সামত ডায়াগ্ৰাম আঁকিবা তোমালোকে ডায়াগ্ৰামটো এটো আঁকিবা ইয়াত মই এটো হা এটো প্লাস কিউ দিবা এটো মাইনাস কিউ দিবা বস ইমানেই তোমালোকে যদি মন গৈছে ইয়াত প্লাস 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 দি দিবা ইয়াত মাইনাস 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 দি দিবা এটো ডায়াগ্ৰাম আঁকিলেই হ'ব এই ডেৰিভেশ্যনটোৰ লগত এক্সামত অহা চান্সেছ বহুত আছে বা যদি এক্সামত ডেৰিভেশ্যন নাহে 90% চান্সেছ আছে যে এই ফৰ্মুলাটো ইউজ কৰি কোনটো ফৰ্মুলা এই ফৰ্মুলাটো মেইনলি এই ফৰ্মুলাটো ইউজ কৰি তোমালোকৰ কোৱেশ্চনছ আহিব পাৰে ঠিক আছে সো প্লিজ ভিডিও লাইক কৰা শেয়াৰ কৰা আৰু পেজখন ফলো কৰা নাই যদি ফলো কৰা আৰু যদি ইউটিউবত চাইছা চেনেলটো সাবস্ক্ৰাইব কৰা বাই বাই